এৰাই সকল কি চলি আছে অ নমৰি দে আছো টিকাকৰণ হম কৰাই লব চৰকাৰে যিহেতু দিয়ে আছে মই কালি কৰাই আহিছো তথাপিও অহংকাৰ নাই যোন কিছা দিছে অলা কি হল আজি ভাত নাখাওঁ বুলি মেগী আনিব গলো ৰাস্তা পিনে মানে গৈছিলো হে বোলে পুলিচ কিটা পাই গলো পাই যোৱাৰ পিছত কৈছে ভাইটি কত যোৱা মই এটা থক মক লাগিছে কবলে মই কৈছো দাদা মেগী আনোগে আও বুলি কৈছো ঘৰত ভাত নাই ভাত আছে মাৰিলে বাৰু বেছি দূৰতো মৰা নাই আঠুও কহালে ইমানকেও কহোৱা নাই বাৰু মাৰে পুৰণ নেওতাও গোৱালে তথাপিও মোৰ অহংকাৰ নাই পাৰিলে আপোনালোকো ওলাই নাহিবচোন মাৰে মনৰে পদূলি তুমিয়ে জোনা কি গাছ কি গাছ এইবিলাক কৰোনা ভাইৰাছ হৈ আছে দেখোন মই গানটো গাইছিলো পিঠিটো চাওঁ পিঠিটো চাওঁ চকুটো চাওঁ চকুটো চাওঁকাঢ়িব লকডাউনত গাহৰি মাংস কত পাম নো বাৰীত গৈ ঢেকীয়া কচু খাগৈ গৰু চোৰ